হেল্ল' দোস্তো, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল টেক টেকনলজিলৈ। অসমৰ মানুহে মণ্ডল অফিচ বা চক্ৰ বিষয়ে কাৰ্যালয়ত নোযোৱাকৈ মাটিৰ সকলো কাম ঘৰৰ পৰাই কৰিব পাৰিব। মোবাইল বা কম্পিউটাৰৰ পৰাই মিছন বসুন্ধৰা ৱেবছাইটৰ সহায়ত অনলাইনতে মাটিৰ সকলো কামৰ বাবে আবেদন কৰিব পাৰিব, যেনে মাটিৰ পট্টাৰ কাম, নাম শুধৰণি কৰা, নাম সলনি কৰা, মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰা আদি সকলো কামৰ বাবে আবেদন কৰিব পাৰিব। যদি আপুনি মাটিৰ পট্টা কৰা নাই তেন্তে কেনেকৈ এপ্লাই কৰে তাৰ ওপৰত মই কমপ্লিট ভিডিঅ' বনোৱা আছে। ভিডিঅ'টো আই বুটাম আৰু ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা গৈ চাই ল'ব। এই ভিডিঅ'ত আপোনালোকক যদি আপোনাৰ দেউতাৰ মৃত্যু হৈছে তেন্তে দেউতাৰ মাটি আপোনাৰ নামলৈ সলনি কৰিব বিচাৰে বা আপোনাৰ নামলৈ ৰেজিষ্টাৰ কৰিব বিচাৰে, তাৰ বাবে কি কৰিব লাগিব আৰু কেনেকৈ এপ্লাই কৰিব লাগিব আৰু কি কি ডকুমেণ্ট লাগিব, সকলোবোৰ ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণকৈ দেখাই দিম। ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাওক। উত্তৰাধিকাৰীৰ অধিকাৰৰ জৰিয়তে উৎপৰিৱৰ্তন কৰিবৰ কাৰণে মোবাইল বা লেপটপৰ ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু মিছন বসুন্ধৰা বুলি চাৰ্চ কৰিব। এই ৱেবছাইটটোৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো দি দিম, তাৰ পৰা গৈ ক্লিক কৰি ল'ব পাৰিব আৰু ছিলেক্টেড লেংগুৱেজত ক্লিক কৰি আছামিজটো ছিলেক্ট কৰি ল'ব। দুটাই আছে, ইংলিছ আৰু আছামিজ, গতিকে আছামিজটো ছিলেক্ট কৰি ল'ব। আপুনি যিটো ভাল পায় সেইটো ছিলেক্ট কৰি ল'লেই হ'ল। আৰু আছামিজটো ছিলেক্ট কৰাৰ লগে লগে নেক্সট এই প্ৰেছখন খোল খাব, গোটেইখিনি আছামিজত শ্ব' কৰিব আৰু শ্ব' কৰাৰ পিছত স্ক্ৰল ডাউন কৰি তললৈ আহিব। তললৈ অহাৰ পিছত ইয়াত সেৱাসমূহৰ তালিকা আছে, উত্তৰাধিকাৰীৰ অধিকাৰৰ জৰিয়তে উৎপৰিৱৰ্তন। গতিকে এইটো উত্তৰাধিকাৰীৰ অধিকাৰৰ জৰিয়তে উৎপৰিৱৰ্তন কৰিবৰ কাৰণে প্ৰয়োজনীয় নথিপত্ৰ, আগতে যাৰ নামত মাটিখিনি আছিলে তেওঁৰ ডেথ চাৰ্টিফিকেটটো লাগিব আৰু নিকটাত্মীয় প্ৰমাণপত্ৰ লাগিব। আৰু আবেদন কৰিবৰ কাৰণে আবেদন কৰকত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো মোবাইল নম্বৰ, সেই মোবাইল নম্বৰটো ইয়াত এণ্টাৰ কৰিব লাগিব আৰু চেণ্ড অ'টিপি অপশ্যনত ক্লিক কৰিব লাগিব। মোবাইল নম্বৰটো এণ্টাৰ কৰাৰ পিছত চেণ্ড অ'টিপিত ক্লিক কৰিব। চেণ্ড অ'টিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰত এটা অ'টিপি যাব, সেই অ'টিপিটো ইয়াত এণ্টাৰ কৰিব আৰু ভেৰিফাই অপশ্যনটোত ক্লিক কৰিব। ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ লগে লগে নেক্সট এখন এই নতুন এটা উইণ্ড' অ'পেন হ'ব। এই নতুন উইণ্ড' অ'পেনটোত ইয়াত এইখিনি দেখুৱাব যে ভূমি সবিশেষ, ভূমি সবিশেষ ইয়াত জিলাটো বাছনি কৰি ল'ব আৰু এলেকা যিটো আপোনাৰ চাৰ্কুল অফিচ হয় ইয়াত ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত ইয়াত স্ক্ৰল ডাউন কৰি তললৈ আহিব। তললৈ অহাৰ পিছত ইয়াত যিখন গাঁও হয় সেই গাঁৱটো ইয়াত ছিলেক্ট কৰি ল'ব। গাঁৱটো ইয়াত বাছনি কৰি ল'ব, ইয়াত অসমীয়াত লিখা আছে। আৰু যিখন ডাক নাম্বাৰ, আপোনাৰ যিটো ডাক নাম্বাৰ হয় সেই ডাক নাম্বাৰটো ইয়াত ছিলেক্ট কৰি ল'ব। ইয়াত অট'মেটিকেলি ওলাব কিমান মাটি আছে, তাৰপিছত পৰৱৰ্তীত ক্লিক কৰিব। পৰৱৰ্তীত ক্লিক কৰাৰ লগে লগে নেক্সট এখন প্ৰেছ খোল খাব। এই পেজখনত মালিকৰ বিৱৰণখিনি দিব লাগিব। আগতে যাৰ নামত আছিলে তেওঁৰ নামটো ইয়াত অট'মেটিকেলি আহিব, ইয়াত অট'মেটিকেলি এইটো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত ইয়াত কিমান বিঘা মাটি আছিলে সেয়াত তাত সেইটো শুদ্ধকৈ ইয়াত এণ্টাৰ কৰিব লাগিব। আৰু অৰ্থাৎ ডাক নম্বৰটো দিয়াৰ লগে লগে আপোনাৰ কিমান বিঘা মাটি আছিলে তাত শ্ব' কৰে, গতিকে তাৰ পৰা চাই ইয়াত শুদ্ধকৈ লিখি ল'ব আৰু শুদ্ধকৈ লিখিব লাগিব, নহ'বা এইটো নহ'ব। নেক্সট ইয়াত আবেদনকাৰী বিৱৰণখিনি আছে, বৰ্তমান ডাকত আবেদনকাৰী নাম ইতিমধ্যে অন্তৰ্ভুক্ত হৈছেনে, গতিকে আপোনাৰ যিটো ডাক নাম্বাৰ আছিলে সেই ডাক নাম্বাৰটোত আপোনাৰ নাম অন্তৰ্ভুক্ত হৈছেনে নাই ইয়াত লিখা আছে। যদি হৈছে তেন্তে হয়ত ক্লিক কৰিব আৰু যদি নাই হোৱা তেন্তে নহয়ত ক্লিক কৰিব। নহয়ত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন পেজ খোল খাব। ইয়াত আপোনাৰ নামটো লিখিব লাগিব আৰু নামটো অসমীয়াটো লিখিব লাগিব আৰু যিটো জেণ্ডাৰ হয় সেই জেণ্ডাৰটো ইয়াত ছিলেক্ট কৰিব লাগিব। প্ৰথম নামটো ইংৰাজীত লিখি লৈছে, লিখি লোৱাৰ পিছত অসমীয়াত লিখিবৰ কাৰণে এই কীবৰ্ডখনৰ সহায়ত লিখিব লাগিব। লিখি লোৱাৰ পিছত ইয়াত যিটো জেণ্ডাৰ হয় সেই জেণ্ডাৰটো ইয়াত ছিলেক্ট কৰি ল'ব। জেণ্ডাৰটো ছিলেক্ট কৰাৰ পিছত স্ক্ৰল ডাউন কৰি তললৈ আহিব। ইয়াত অভিভাৱকৰ নামটো ইংৰাজীত লিখিব লাগিব, ইংৰাজীত লিখাৰ পিছত অভিভাৱকৰ নাম অসমীয়াটো লিখিব লাগিব। অসমীয়াত লিখিবৰ কাৰণে ইয়াত অসমীয়াত ক্লিক কৰাৰ লগে লগে এই কীবৰ্ডখন ল'ব। এই কীবৰ্ডখনৰ সহায়ত অসমীয়াত আপোনাৰ অভিভাৱকৰ নামটো লিখি ল'ব আৰু অভিভাৱকৰ নামটো অসমীয়াত লিখাৰ পিছত স্ক্ৰল ডাউন কৰি তললৈ আহিব। ইয়াত যিটো পিতৃ মাতৃ কি হয় সেইটো ইয়াত ছিলেক্ট কৰি ল'ব। ইয়াত টিক কৰাৰ লগে লগে ইয়াত গোটেইখিনি আছে সেইটো ছিলেক্ট কৰি ল'ব। পিতৃ ছিলেক্ট কৰাৰ পিছত যিটো ডেট অফ বাৰ্থ হয় আপোনাৰ সেই ডেট অফ বাৰ্থটো ইয়াত লিখিব লাগিব। নেক্সট বক্সটোত ইয়াত ঠিকনা বুলি লিখা আছে, যিটো এড্ৰেছ হয় আপোনাৰ সেই প্ৰেজেণ্ট এড্ৰেছটো ইয়াত লিখিব লাগিব। শুদ্ধকৈ সেই ঠিকনাটো লিখাৰ পিছত নেক্সট আবেদনকাৰী সংৰক্ষণ কৰক আছে, ইয়াত আবেদনকাৰী সংৰক্ষণ কৰকত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে এই গোটেইখিনি ইয়াত ছেভ হৈ যাব। স্ক্ৰল ডাউন কৰি তললৈ আহিব। স্ক্ৰল ডাউন কৰি তললৈ অহাৰ পিছত আপোনাৰ যিখিনি ডিটেইলছ হয় আবেদনকাৰীৰ তালিকা হয় ইয়াত গোটেইখিনি ওলাব। আপোনাৰ অসমীয়াটো নামটো ওলাব, ইংৰাজীটো আৰু অভিভাৱকৰ নাম ইংৰাজী অসমীয়া আৰু জন্মৰ তাৰিখ, জেণ্ডাৰ, মোবাইল নম্বৰ এই গোটেইখিনি ইয়াত শ্ব' কৰিব। আৰু নেক্সট কৰিবৰ কাৰণে ইয়াত পৰৱৰ্তীত ক্লিক কৰিব লাগিব। পৰৱৰ্তীত ক্লিক কৰাৰ লগে লগে নেক্সট এই প্ৰেছখন খোল খাব। ইয়াত আপোনাৰ ডকুমেণ্টখিনি আপলোড কৰিব লাগিব, যিখিনি নথিপত্ৰ আছিলে সেই নথিপত্ৰখিনি আপলোড কৰিব লাগিব। প্ৰথমতে ডেথ চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব আৰু নিকটাত্মীয় প্ৰমাণপত্ৰ সেই দুটা আপলোড কৰিলে হয় তাৰ আপলোড কৰিব লাগিব। খালি এটা কথা মনত ৰাখিব, ইয়াত 2 MBতকৈ বেছি হ'ব নোৱাৰিব আৰু PNG, JPG আৰু PDF এই তিনিটা ফাইলৰ যিকোনো এটা ফৰ্মেটত আপলোড কৰিব লাগিব। চইচ ফাইলত ক্লিক কৰি ডকুমেণ্টখিনি আপলোড কৰি ল'ব। আপলোড কৰাৰ পিছত ইয়াত কেইটামান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনকেইটা একচেপ্ট কৰিব লাগিব। একচেপ্ট কৰিবৰ কাৰণে ইয়াত টিক কৰিব। দুইটা টিক কৰাৰ পিছত ইয়াত পৰৱৰ্তীত ক্লিক কৰিব লাগিব। টিক কৰাৰ পিছত পৰৱৰ্তীত ক্লিক কৰাৰ লগে লগে নেক্সট এখন পেজ খোল খাব। অলপ টাইম লোডিং
লোডিং হ'ব। লোডিং হোৱাৰ লগে লগে নেক্সট এই প্ৰেছখন খোল খাব, পৰ্যালোচনা আৰু দাখিল কৰা, পৰ্যালোচনা কৰি ল'ব, যিখিনি যদি ভুল হৈছে তেন্তে শুদ্ধ কৰি ল'ব, আৰু যদি শুদ্ধ হৈছে তেন্তে ডাইৰেক্ট ফাইনেল ছাবমিট কৰিব পাৰিব। ফাইনেল ছাবমিট কৰিবৰ কাৰণে স্কুল ডাউন কৰি তললৈ আহিব লাগিব। স্কুল ডাউন কৰি তললৈ অহাৰ পিছত ইয়াত এটা টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনটো একচেপ্ট কৰিব লাগিব। একচেপ্ট কৰাৰ পিছত সমাপ্তত ক্লিক কৰিব লাগিব। সমাপ্তত ক্লিক কৰাৰ পিছত ফাইনেলি এইটো গোটেইটো সমাপ্ত হৈ যাব, মানে ছাবমিটেড হৈ যাব। ফাইনেলি গোটেইটো ছাবমিটেড হোৱাৰ পিছত এনেকুৱা এখন একনলেজমেণ্ট পাব, এই একনলেজমেণ্ট কাগজখন প্ৰিণ্ট আউট কৰি থ'ব। প্ৰিণ্ট আউট কৰাৰ পিছত আপোনাৰ মণ্ডলৰ মানুহ আহি আপোনাৰ যিখিনি মাটি হয় সেই মাটিখিনি আপোনাৰ গোটেইখিনি সম্পূৰ্ণ কাম কৰি দিব। ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব সকলোকে, সকলোৱে যাতে অনলাইনতে এই মাটিৰ সকলো কাম কৰি ল'ব পাৰে। আৰু শেষত এটা সৰু ৰিকুৱেষ্ট, প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে আহিবলগীয়া আমাৰ নতুন ভিডিঅ'সমূহ আপুনি আগতীয়াকৈ পায়।